হ্যালো বন্ধুসকল, স্বাগতম জানাইছো টেক প্ৰফেশ্যনেললৈ। বন্ধুসকল, আজি এই ভিডিঅ'টোত আমি আলোচনা কৰিম, বৰ্তমান যিহেতু ষ্টেট বেংকে দুটা নতুন নিয়ম উলিয়াইছে আৰু সেই নিয়ম দুটাৰ ওপৰত কি বা কেনেকুৱা ধৰণৰ হ'ব পাৰে সেই তাৰ ওপৰত আমি ভিডিঅ'টোত আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু বন্ধুসকল, যদি আপোনালোকে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, এনেকুৱা ধৰণৰ বিভিন্ন ভিডিঅ' চাই থাকিবৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। এতিয়া বন্ধুসকল, আহক আমি আলোচনা কৰোঁ সেই নিয়ম দুটাৰ ওপৰত। বন্ধুসকল, প্ৰথমটো নিয়ম হৈছে ষ্টেট বেংকত অৰ্থাৎ যিজন একাউণ্ট হোল্ডাৰ, সেই একাউণ্ট হোল্ডাৰৰ বাহিৰে যিকোনো ধৰণৰ হোম ব্ৰাঞ্চত তেখেতৰ বাহিৰে কোনো তেখেতৰ একাউণ্টত টকা জমা কৰিব নোৱাৰিব। বন্ধুসকল, এইটো এটা ষ্টেট বেংকৰ নতুন নিয়ম হয়, মাত্ৰ যে একাউণ্ট হোল্ডাৰজনেহে তেখেতৰ নিজৰ একাউণ্টত টকা জমা কৰিব পাৰিব। কিন্তু বন্ধুসকল, আগতে যিকোনো ব্যক্তিৰ একাউণ্টত যিকোনো ব্যক্তিয়ে পইচা বা টকা জমা কৰিব পাৰিছিল, কিন্তু এতিয়া সেই নিয়মটো ষ্টেট বেংকে বন্ধ কৰি দিছে। আৰু বন্ধুসকল, এই নিয়মটো যদিও উলিয়াইছে, তাৰো এটা উপায় দিছে, যদি সেই একাউণ্ট হোল্ডাৰজনে তেখেতে এখন এপ্লিকেশ্যন ফৰ্ম লিখি পেলাই তাত যদি চহী কৰি দিয়ে আৰু যিজনে জমা কৰিবলৈ টকাটো জমা কৰিব আহে তেখেতৰ হাতত যদি সেই এপ্লিকেশ্যনখন থাকে, তেতিয়া সেই একাউণ্ট হোল্ডাৰজনৰ একাউণ্টত পইচা জমা কৰিব পাৰিব। আৰু বন্ধুসকল, যদি ডিপ'জিট ফৰ্মত সেই একাউণ্ট হোল্ডাৰজনে চাইন কৰি দিয়ে, তেতিয়াও তেখেতসকলে সেই মানুহজনৰ একাউণ্টত টকা জমা কৰিব পাৰিব। বন্ধুসকল, ষ্টেট বেংকৰ এই নতুন নিয়মটোৰ জৰিয়তে এতিয়া ধৰি লওক পত্নীয়ে পতিৰ একাউণ্টত বা বাপেকে পুতেকৰ একাউণ্টত এতিয়া তেনেকৈ টকা আগৰ দৰে জমা কৰিব নোৱাৰিব। আৰু বন্ধুসকল, ষ্টেট বেংকৰ নতুন দুই নম্বৰ ৰুলটো হৈছে, বন্ধুসকল, যদি কোনো ব্যক্তিয়ে হোম ব্ৰাঞ্চৰ বাহিৰে যিকোনো ব্ৰাঞ্চৰ পৰা কোনোবা ব্যক্তিৰ একাউণ্টত টকা পঠাব বিচাৰে, তেতিয়া অনলি 25,000 টকা পঠাব পাৰিছিল আৰু তাত 50% টেক্সৰ লগতে GST চাৰ্জটো তেখেতে আগতে ষ্টেট বেংকে কাটিছিল। কিন্তু এতিয়া বন্ধুসকল, এতিয়া সেই পৰিমাণটো 2,00,000 টকালৈ বঢ়াই দিছে আৰু তাত কোনো ধৰণৰ GST লগতে কোনো ধৰণৰ টেক্স নাকাটে ষ্টেট বেংকে। বন্ধুসকল, এই দুটাই আছিল সেই ষ্টেট বেংকৰ নতুন নিয়ম দুটা। ঠিক আছে বন্ধুসকল, এই দুটাই আছিল ষ্টেট বেংকৰ নতুনকৈ উলিওৱা নিয়ম দুটা। বন্ধুসকল, আপোনালোকে এই নিয়ম দুটাৰ পৰা জনসাধাৰণৰ লাভ হ'ব পাৰে নে লোকচান হ'ব পাৰে নিশ্চয় কমেণ্ট কৰি জনাব। আৰু বন্ধুসকল, যদি ভিডিঅ'টো চাই ভাল পাওঁ লাইক কৰি দিব, শ্বেয়াৰ কৰিব, লগতে যদি আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত বোলা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। ঠিক আছে বন্ধুসকল, আজিলৈ ভিডিঅ'টো ইমানেই আছিল, আকৌ লগ পাম বেলেগ এটা ভিডিঅ'ত। জয় অসম।